চান্দিনী খাতুন কিহত পঢ়ি আছা এতিয়া মই বি এফ আছো তুমি কি কি খেল খেলা মই পেনচেক্সলেট আৰু কিক বক্সিং আৰু কম্ফু ক'ত ক'ত খেলিছা এতিয়ালৈকে মই কাশ্মীৰ পঞ্জাৱ আৰু কিবা ইউ পি আৰু মহাৰাষ্ট্ৰ আৰু কিবা দিল্লী মুম্বাই তাত খেলিছোঁ ভাৰতবৰ্ষৰ বাহিৰতো বাহিৰত ছিলেকশ্যন হৈছিলোঁ থাইলেণ্ড মালেছিয়াৰ তাতে পইচাৰ কাৰণে যাব পৰা নাই দেউতা মানে বিজনেছ কৰে না পইচাৰ কাৰণে মানে অসুবিধা হৈছে এইটোৰ কাৰণে মই যাব পৰা নাই মা খাৰু বিক্ৰী কৰে গাঁৱত তোমাক যিমানখিনি সুবিধা লাগে এইখিনি পাইছা নে নাই এইখিনি পোৱা নাই দেউতা মানে চেষ্টা কৰি আছে যি দিব পাৰে এইটো দিয়ে তুমি ক'ত পৰীক্ষা লৈছো মই ইয়াতে লৈছোঁ মাজবাট লোকেশ্যন লৈছোঁ মোৰ গল্ড আছে ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেল 15টা আছে আৰু ব্ৰঞ্জ আৰু চিলভাৰ আছে এইখিনি বহুত আছে হিচাপ চৰকাৰী সা সুবিধা পোৱা নাই চৰকাৰক আহ্বান জনাওঁতে কিমান জনাইছোঁ চৰকাৰে গুৰুত্ব দিয়া নাই চৰকাৰক আহ্বান জনাইছোঁ গুৰুত্ব দিয়ক মই যাতে আৰু অলিম্পিক খেলিব পাৰোঁ আজমল ফাউণ্ডেশ্যনত স্কলাৰশ্বিপৰ কাৰণে আবেদন কৰিছিলা আবেদন কৰিছিলোঁ একো গুৰুত্ব দিয়া নাই আজমল ফাউণ্ডেশ্যনৰ যোগাযোগ কৰা নাই স্কলাৰশ্বিপ দিয়াৰ কথা আছিলে আমি কৰিছিলোঁ কিন্তু একো সা সুবিধা লোৱা নাই মাতিছিলে তাতে 15,000 দিছিলে এনেকুৱা মাহে মাহে স্কলাৰশ্বিপ দিব বুলি কৈছিলে এইটো দিয়া নাই কোনো সা সুবিধা লোৱা নাই দেউতা কলো কৰিছিলে ৰিচিভ কৰা নাই অনুৰোধ জনাইছোঁ যাতে মোক চাই আৰু আগবাঢ়ি যাওঁ ভৱিষ্যত কি পৰিকল্পনা ভৱিষ্যত মই অলিম্পিক খেলোঁ হয় আমাৰ চান্দিনী খাতুন ছোৱালী প্ৰতিভামান ছোৱালী হয় খেলাটো এতিয়া ইণ্টাৰনেশ্যনেল নেশ্যনেল মহাৰাষ্ট্ৰ মধ্যপ্ৰদেশ তেলেংগানা হায়দৰাবাদ মেঘালয় অসম মহাৰাষ্ট্ৰ খেলি অহাৰ পিছতো যি খেল হ'ল কাৰাটে কুম্ফু পেনচেক্সিলেট কিক বক্সিং সেইবিলাকত খেলি গ'ল্ড মেডেল চিলভাৰ মেডেল ব্ৰঞ্জ মেডেল গোটেইখিনি প্ৰায় 15টা মেডেল গ'ল্ড মেডেল বাদ বাকী চিলভাৰ আৰু ব্ৰঞ্জ কিমান আছে সেইটো ময়ো নাজানো গতিকে যি চৰকাৰৰ পৰা আমি আশা কৰিছিলোঁ যে চৰকাৰে কিবা আমাৰ সহায় কৰিব কিন্তু চৰকাৰৰ পৰা একো আমি সহায় পোৱা নাই চৰকাৰক আহ্বান জনাওঁ কি আমাৰ ছোৱালীক অলপ চকু দিয়ে আৰু ছোৱালী আমাৰ আগবাঢ়ি যাব পৰা নিচিনা হয় আৰু আপুনি আচলতে ঠিকাদাৰৰ তলত আপুনি কাম কৰে হয় মই কম পইচা পায় কিন্তু পৰিয়ালটো চলোৱাত কিবা অসুবিধা হয় নেকি বহুত অসুবিধা হয় এতিয়া মই পৰিয়ালে পঢ়িম না ছোৱালীকে মই চাম এটা এটা বস্তুৰ দাম হয় ডাম্বাল আনিব লাগে পেঞ্চিক বেগ আনিব লাগে তাৰপিছত নানা ধৰণৰ ড্ৰেছ আনিব লগা হয় এটা ড্ৰেছৰ 1500-2000 টকা দাম সেইটো এটা কিনিলে দ্বিতীয়বাৰ কিনাটো আমাৰ অলপ অসুবিধা হৈ যায় গতিকে আমি সিমানখিনি নোৱাৰোঁ আৰু মই সামান্য এটা ঠিকাদাৰৰ আণ্ডাৰত মহৰি কাম কৰা মানুহ ইমানখিনিতো আমি কৰিব নোৱাৰোঁ তথাপি ধাৰ ঋণ কৰি হ'লেও ছোৱালীক যিমান চেষ্টা কৰিছোঁ আগবঢ়াই লৈ যাবৰ কাৰণে চৰকাৰকো সেইটোৱে বাৰে বাৰে আহ্বান জনাওঁ যে চৰকাৰে অলপ চাওক যে এটা প্ৰতিভান ছোৱালীয়ে এনেকুৱা বহি গ'লেও নহ'ব আমি চাই আছোঁ যে ভাল খেলি আছে তাৰ কাৰণে আমি গাঁও ঘৰে ৰাণ ধাৰ ঋণ লৈ আমি ছোৱালীক খেলিব পঠাওঁ কাশ্মীৰে পঠাইছোঁ অলপ দিন আগত তাতে গ'ল আমাৰ 20,000 টকা এইটো ধাৰ এতিয়ালৈকে আমি চুক্তি কৰিব পৰা নাই আৰু খেলাত নপঠালেও নহয় যিহেতুকে ছোৱালী ইমানখিনি আহি গৈছে খেলি পেলাই চৰকাৰৰ পৰা সেইটোৱে আমি হাতযোৰ কৰি অনুৰোধ কৰিছোঁ যে ছোৱালীক অলপ চকু দিয়ে অলপ চাই